Era o concurso. Thank you.
ভোলা তুমি ধুমুহা হলা জীৱৰ দৈছিলা হৈ ৰব তুমি অনাগত সংগ্ৰামী সৈন্যৰ আঁচনিৰ অস্ত্ৰ হলা ভাৰতীৰ নুমলি দিশ বচাবলে তুমি মৃত্যু কৰিলা শহীদ প্ৰণাম তোমাক শহীদ প্ৰণাম তোমাক শহীদ প্ৰণাম তোমাক শহীদ প্ৰণাম তোমাক পিতা বুলি ক'লে ভুল নহ'ব ভগৱানৰ পিতাস্বৰূপ আমাৰ তৰুণ গগৈ ডাঙৰীয়া দেহদান কৰাত আমি আজি ডিব্ৰুগড় থানা চাৰিআলিত যি মন্ত্ৰী প্ৰচলনৰ এটা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তাৰ বাবে মোৰ অতিথিবৃন্দ আৰু মোৰ বাইদেউ দাদাসকলক মই এক মিনিট আমাৰ মনৰ প্ৰাৰ্থনা কৰি তেখেতৰ আত্মা চিৰশান্তিৰ কাৰণে এক মিনিট মনৰ প্ৰাৰ্থনা কৰিবলৈ অনুৰোধ জনাইছোঁ টাইমটো কোৱা ৰেডি ৰেডি আমি আজি সঁচাকৈ বহুত দুখিত যে আমাৰ মাজৰ পৰা আমাৰ পিতাস্বৰূপ ৰঞ্জন ডাঙৰীয়া আজি আমাৰ মাজত নাই তেখেতৰ আজি তিনিদিনৰ আগত দেৱস্থান ঘটি তাৰ বাবে আমি আজি যি থানা চৌহালিত বন্তিজ্বলন কথাৰে তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে যি কৈছোঁ তেখেতে ঈশ্বৰে যাতে বেলেগ এটা পৃথিৱীত যোৱাত তেখেতক চিৰ সুখী ৰাখক তেখেতে ভালকৈ থাকক তাৰে কামনাৰে আজি আমি মনৰ প্ৰাৰ্থনা কৰি তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰোঁ ভিডিঅ'টো কৰোঁতে যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰিব যেন আপোনালোকে।